নমস্কাৰ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আৰু তিতা বাৰু কাৰ কাৰ প্ৰিয়? মই আজি তিতা কেৰেলা ৰান্ধিবলৈ লৈছোঁ আৰু লগত লৈছোঁ ডিমৰ লগতে ৰান্ধিম। আৰু তিতা কেৰেলাখিনি মিহি মিহিকৈ কাটি লৈছোঁ। এইখিনি অলপ সময় ভাজি ল'ম। কেৰেলাখিনি সিজি হোৱাৰ পাছত ইয়াতে মই এটা ডিম ভাঙি দিম। ইচ্ছা কৰিলে আপোনালোকে 2টা বা 3টাও দিব পাৰে, নিজৰ কথা। আৰু মই এটাই ভাঙি দি দিছোঁ মাজতে। আৰু এতিয়া এইখিনি মিশ্ৰণ কৰি দিম। গোটেইখিনি লৰাই অলপ সময় ভাজি ল'ম। তাৰপিছত আৰু আমাৰ ভাজি ৰেডি হৈ যাব। আৰু আপোনালোকে কেতিয়াও যদি খোৱা নাই খাই চাব, খুবেই ভাল লাগে। আৰু আজিৰ ভিডিঅ'টো আপোনালোকক দেখাবলৈ ইমানেই আছিলে। আকৌ এটা পুনৰ নতুন ভিডিঅ' এটা লগ পাম। আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।